নমস্কাৰ, এয়া নিবেদন কৰিব লৈছোঁ। মই চিধা কথা কওঁ, সেয়ে মই বেয়া। ভদ্ৰতাৰ মুখ আপিনি নাজানো যে ক'ব, সেয়ে মই বেয়া। সেইটো মোৰ অসম দেশৰ ভদ্ৰ মানুহ। মই নোৱাৰোঁ, সঁচাকৈ নোৱাৰোঁ জানো। পৰিৱৰ্তনৰ গান গাই এই জাত পাতৰ অন্ধকাৰ মাতাল কোঠাত নিজক এৰিব নোৱাৰোঁ। কিয়নো ভূপেন দাৰ আদৰ্শৰে শিকিছোঁ সংগীত জগতত জীয়াই থাকিবলৈ। তোমালোকে কেৱল সেই মহান মনীষীহঁতৰ গীতহে শুনা, কিন্তু সেই গানৰ অৰ্থ এবাৰো বুজিব নোখোজা। আৰু কত মহান শিল্পীয়ে বিচাৰিছিল এখন শ্ৰেণীহীন সমাজ গঢ়িবলৈ। পাৰ্থক্য এটাই, তেওঁলোক আৰু এই জুবিনৰ মাজত। তেওঁলোকে গীতেৰে কৈছিল, যি গীতৰ ভাষা তোমালোক ভদ্ৰই নুবুজা। মই কথাৰে ক'ব খোজোঁ, সেয়ে জুবিন গাৰ্গ বেয়া। আৰু তোমালোকে উপাধি দিছা খুদা কণ্ঠ। মই বুজি পাওঁ, কিছু কথা মই ভুলকেই কওঁ, কিন্তু মোৰ হৃদয়খন কোনোবা এজন পণ্ডিতে যদি পাত পাতকৈ পঢ়িলিহেঁতেন ন, তেতিয়া তহঁতে বুজি পালিহেঁতেন শিল্পী জুবিনও নহয়, এজন সৰল অসমীয়াৰ অন্তৰৰ কথাবোৰ। কাৰো লগত মোৰ শত্ৰুতা নাই, বিচাৰোঁ মাথো সকলোৱে একেলগে আগবাঢ়ি যাওঁ। অসমক ইয়াৰ পৰা হৈ তালৈ বহুত দূৰ লৈ যাওঁ। ভগৱানৰ অস্তিত্ব বিচাৰি ফুৰিব নোখোজোঁ, আমি সকলোৱে নিজৰ ভগৱান। যি বিচাৰিম তাকেই পাম। ধৰ্ম বেলেগ নাই, নাম মাথো এটাই, মানৱতাৰ ধৰ্ম। ভাল পাওঁ অসম দেশৰ নিজৰ মানুহক, কিন্তু জাত পাতৰ আন্ধাৰৰ জগতত এই জুবিন একুৰা জুই হৈ সদায় জ্বলিব। আৰু সুস্থ এজন অসমীয়া হিচাপে উদাত্ত কণ্ঠেৰে ক'ম, মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই, আৰু মোৰ কোনো ভগৱান নাই। মই মুক্ত, মই অসমীয়া। ধন্যবাদ।